দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি মিয়া গীতৰ গায়ক আলতাফ হুসেনক গ্ৰেপ্তাৰ ধুবুৰী ইউটিউবাৰ আলতাফ হুসেনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষী গীতৰ জৰিয়তে মিয়া সকলক উচ্চতনি দি অসমীয়াক গালি পাৰিছিল গীতটি ভাইৰেল হোৱাৰ পাছতে ৰাজ্যত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল গৰিপুৰৰ বতেৰ তলত আত্মগোপন কৰি থকা অৱস্থাত আলতাফক গ্ৰেপ্তাৰ কৰা হয় মহানগৰীত চাইবাৰ চক্ৰৰ ঘাটি উৎখাত কৰিছে আৰক্ষীয়ে চাইবাৰ চক্ৰই ভেটাপাৰাত মাহিলী 80,000 টকাত ভাড়ালৈ লৈছিল এটা অত্যাধুনিক বিলাসী ফ্লাইট আৰক্ষীৰ অভিযানত ফ্লাইটটোৰ পৰা উদ্ধাৰ হৈছে 150 চিম কাৰ্ড বেংকৰ বিভিন্ন নথি পত্ৰৰ লগতে বিদেশী মুদ্ৰা আৰক্ষীৰ অভিযানৰ উমান পাই ফ্লেটটোৰ পৰা দুই যুৱকে পলায়ন কৰে পলাতক যুৱক দুজনো জড়িত হৈ আছে যিটো চাইবাৰ চক্ৰটোৰ সৈতে পূৰ্বে আৰক্ষীৰ জালত পৰিছিল দুই চাইবাৰ অপৰাধী চক্ৰটোৱে ধনৰ বিনিময়ত আন্তঃৰাষ্ট্ৰীয় চাইবাৰ চক্ৰক ভিন্ন লোকৰ নামত খোলা বেংক একাউণ্ট বিক্ৰী কৰে প্ৰবঞ্চক পুতুলি ডেকাক এইবাৰ ক্ৰাইম ব্ৰাঞ্চৰ পৰা জিম্মাত ল'ব হাতীগাঁও আৰক্ষী হাতীগাঁও থানাটো পুতুলিৰ বিৰুদ্ধে ৰুজু হৈ আছিল প্ৰবঞ্চনাৰ গোচৰ চাকৰি দিয়াৰ নামত একাংশ লোকৰ পৰা লুটিছিল লাখে লাখে টকা ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰাৰ পাছত এতিয়া পুতুলিক জিম্মাত লৈ সোধা পোছা কৰিব হাতীগাঁও আৰক্ষীয়ে আন এক বিপদত ডক্টৰ মেদু পৱন নাথ ভঙাগড় থানাত ৰুজু হোৱা তিনিটা গোচৰৰ তদন্তৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী কাৰ্যালয় চহী জালিয়াতি চাকৰি দিয়াৰ নামত ধন সংগ্ৰহ আৰু মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন অন্তৰ্ধান কাণ্ডৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰৰ তদন্তৰ নিৰ্দেশ নিপুৰৰ খনামুখৰ 2 নং মিৰি পথাৰৰ যৌন নিৰ্যাতনকাৰী গ্ৰেপ্তাৰ ধৃত অভিযুক্ত উত্তৰ প্ৰদেশৰ শ্বহীদ হুছেইন মিৰি পথাৰৰ আৰ বি আই নামৰ এটা ইটা ভাটাত কৰ্মৰত শ্বহীদ হুছেইন এগৰাকী কিশোৰীক ধৰ্ষণৰ অপচেষ্টা কৰিছিল লগপত্ৰে হোজাই জিলা সত্ৰ ন্যায়াধীশ আদালতৰ গুৰুত্বপূৰ্ণ ৰায়দান স্বামীক হত্যা কৰা গোচৰত এগৰাকী মহিলাক সশ্ৰম কাৰাদণ্ডৰে দণ্ডিত কৰে আদালতে 2016 চনত সংঘটিত হৈছিল হত্যাকাণ্ডটো চোকা অস্ত্ৰৰে মহিলাগৰাকীয়ে প্ৰাণ লৈছিল স্বামী ৰাতুল বৰাৰ তিনিচুকীয়া পেঙেৰিত অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ হৈছে আপাৰ দিহিং সংৰক্ষিত বনাঞ্চলত উদ্ধাৰ হৈছে মাৰণাস্ত্ৰ দুটা মেগজিনসহ এটা HK-33 ৰাইফল লগতে উদ্ধাৰ হৈছে ৰাইফলৰ শতাধিক সক্ৰিয় গুলী উদ্ধাৰ হৈছে 1 কেজি বিস্ফোৰক তিনিচুকীয়াৰ ASP-ৰ নেতৃত্বত চলিছিল অভিযান উদ্ধাৰ হোৱা অস্ত্ৰখিনি আলফা স্বাধীনৰ বুলি সন্দেহ কৰিছে আৰক্ষীয়ে শুকুৰবাৰে নিশাৰ পৰা তিনিচুকীয়াৰ ASP মৃন্ময় দাসৰ নেতৃত্বত আপাৰ দিহিং বনাঞ্চলত চলা অভিযানত উদ্ধাৰ হৈছে অস্ত্ৰখিনি সংবাদমেলত ব্যক্ত কৰিলে উজনি অসমৰ আৰক্ষী মহাপৰিদৰ্শক সত্যৰাজ হাজৰিকাই নিৰাপত্তাহীনতাত মডেল ইছিকা বৰা মডেলগৰাকীৰ নগাঁৱৰ কামপুৰত থকা ঘৰ মাটি কাঢ়ি লোৱাৰ ভাবুকি সৰ্বানন্দ বৰা নামৰ লোকজনৰ বিৰুদ্ধে সম্পত্তি দখলৰ অপচেষ্টাৰ অভিযোগ আলফা স্বাধীন আৰু পৰেশ বৰাৰ নাম লৈ ভাবুকি প্ৰদানৰ অভিযোগ মডেলগৰাকীৰ কৰ্মসূত্ৰে মুম্বাইত থাকে মডেল ইছিকা বৰা ভাবুকিৰ পাছতে নিজ গৃহলৈ যাব খুজিও এতিয়া নিৰাপত্তাহীনতাত ভুগিছে মুখ্যমন্ত্ৰী আৰু DGP জিতু সিঙলৈ লিখিত অভিযোগ প্ৰেৰণ কৰিও কোনোধৰণৰ সঁহাৰি লাভ কৰা নাই ইছিকাই সংবাদ মাধ্যমৰ কাষ চাপি সহায় বিচাৰিছে মডেল ইছিকা বৰাই ডিব্ৰুগড়ৰ বগীবিল আৰক্ষী চকীত চাঞ্চল্যকৰ গুলীচালনা ৰহস্যজনকভাৱে গুলীবিদ্ধ বগীবিল আৰক্ষী চকীৰ ICC কনিষ্টেবল গুলীত আহত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকী গুলীবিদ্ধ আৰক্ষী বিষয়াজন তীৰ্থ ছেত্ৰী এগৰাকী কনিষ্টেবলে আত্মহত্যাৰ চেষ্টা চলোৱাৰ সন্দেহ মহানগৰীত নলাত জাপ দিয়া কিশোৰক উদ্ধাৰ প্ৰায় 3 ঘণ্টা জোৰা শ্বাসৰোধকৰ অভিযানৰ পাছত সন্ধান ওলাল ড্ৰাগছ আসক্ত কিশোৰটি নলাত জাপ দিয়াৰ পাছৰে পৰা আত্মগোপন কৰি আছিল কিশোৰটিয়ে ড্ৰাগছ আসক্ত কিশোৰে জ্বলা কলা খোৱালে পৰিয়াল আৰু SDRFক ম্যানমাৰৰ উগ্ৰপন্থীক গুৱাহাটীৰ পৰা যোগান ধৰে মাৰণাস্ত্ৰ বাৰ্মিজ উগ্ৰপন্থীক গুৱাহাটী প্ৰতিষ্ঠানে যোগান ধৰে অস্ত্ৰ আলবাৰিন এক্সপ্ল'টেক নামৰ প্ৰতিষ্ঠানটোৱে অস্ত্ৰ যোগান ধৰাৰ অভিযোগ ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থাৰ তদন্তৰ পোহৰলৈ আহিছে বিস্ফোৰক তথ্য ধেমাজি ব্যৱসায়িক প্ৰতিষ্ঠানলৈ অসমীয়া ভাষাৰ ফলক আঁৰিবলৈ 7 দিনৰ সময়সীমা অসম জাতীয়তাবাদী যুৱ পৰিষদৰ ধেমাজি জিলা সমিতিয়ে জিলা আয়ুক্তক স্মাৰকপত্ৰৰ জৰিয়তে দাবী কৰিলে সংগঠন মাৰ্ঘেৰিটাত বলেৰ' খুন্দাত নিহত এজন লোক নিহত লোকজন আলুবাৰী তাৰাকুছিৰ মহম্মদ ইমতাজুল দুৰ্ঘটনা সংঘটিত কৰা বলেৰ' গাড়ীখন আৰক্ষীয়ে ইতিমধ্যে জব্দ কৰিছে আৰক্ষীয়ে উদ্ধাৰ কৰে লোকজনৰ মৃতদেহ দৰঙৰ ঢোলাত ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত হৈছে এগৰাকী মহিলা তীব্ৰবেগী বাইকে মহতিয়াই নিলে ভিক্ষা খুজি পেট পৰ্বত হোৱা অসহায় মহিলাগৰাকী ঢোলাৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই দুৰ্ঘটনা সংকটজনক অৱস্থাত চিকিৎসাধীন বাইক আৰোহীগৰাকী উত্তৰ গুৱাহাটীত উদ্দণ্ড বাইক চালকৰ সন্ত্ৰাস দোকানত সোমাল নিচাসক্ত যুৱকে চলোৱা বাইক স্কুটি আৰোহীক খুন্দিয়াই দোকানত প্ৰৱেশ কৰে বাইক আৰোহীয়ে কুলদীপ তামুলী নামৰ উদ্দণ্ড যুৱকে সৃষ্টি কৰে এই সন্ত্ৰাস মূল্যবৃদ্ধিক লৈ চৰকাৰৰ সমালোচনা আছো মুখ্যমন্ত্ৰী হিন্দু মুছলিম কৰিলেই নহ'ব মূল্যবৃদ্ধিও ৰোধ কৰিব লাগিব বুলি কটাক্ষ কৰে আছো সভাপতি উৎপল শৰ্মাই ত্যাগৰ্জত উপস্থিত হৈ মন্তব্য কৰে আছো নেতাগৰাকী যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ বিভাগত লুণ্ঠন মাহিলী কোটি কোটি টকাৰ লুণ্ঠন ৰঞ্জিত দাসৰ বিভাগত হিতাধিকাৰীৰ নামত আবণ্টিত খাদ্য আত্মসাত কৰিছে যোগান বিভাগে কেন্দ্ৰৰ যোগান ধৰা আটা হাতত নপৰে হিতাধিকাৰীৰ হাতত
নলবাৰী শহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয় পূৰ্বৰ মৰ্যাদা ঘূৰাই দিয়াৰ দাবীত অব্যাহত আছে প্ৰতিবাদ প্ৰতিবাদ মুখৰ শহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয় সুৰক্ষা সমিতি চিকিৎসালয় প্ৰাংগণৰ পৰা আয়ুক্তৰ কাৰ্যালয়লৈ উলিয়ালে প্ৰতিবাদী সমৰ্থন মহানগৰ চন্দ্ৰপুৰত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ ৰাইজৰ আহ্বানত চন্দ্ৰপুৰৰ প্ৰাগজ্যোতিষপুৰ আৰু কিটনাৰ সমীপত ৰাইজে অৱস্থান কাৰ্যসূচী ৰূপায়ণ কৰি প্ৰতিবাদ সাব্যস্ত কৰে অতি শীঘ্ৰে চন্দ্ৰপুৰ অঞ্চলৰ পৰা স্মাৰ্ট মিটাৰ বিভাগীয় কৰ্তৃপক্ষ খুলি লৈ যোৱাৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰে অসম বিধানসভাত শুকুৰবাৰে নামাজৰ বাবে দুঘণ্টা সময় কৰ্তন কৰাক লৈ আৰ জে ডি নেতা তেজস্বী যাদৱে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এই সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক টাৰ্গেট কৰি তেজস্বী যাদৱে অসমৰ মুখ্যমন্ত্ৰীজনক যোগী আদিত্যনাথৰ চাইনিজ ভাৰ্চন আখ্যা দিছে আনহাতে দেশৰ স্বাধীনতা আন্দোলনত আৰ এছ এছক বাদ দি সকলো ধৰ্মৰ লোক জঁপিয়াই পৰিছিল বুলি মন্তব্য কৰে তেজস্বী যাদৱে করিমগঞ্জত মারপিটর ঘটনাত আটক হয়েছে কংগ্রেস নেতা করিমগঞ্জ জেলা কংগ্রেসের সাধারণ সম্পাদক আহমেদ সাহিলক দলীয় কর্মীর উপর আক্রমণের অভিযোগত আটক করেছে করিমগঞ্জ আরক্ষী স্মার্ট মিটারের বিরুদ্ধে আন্দোলনের মাজতে মারপিটর ঘটনা সংঘটিত হয় দিসপুর আরক্ষী জালত এটা পকেট মার ছয় মাইলত গ্রীন বাসত এজন লোকর পকেট মারিছিল পাঁচ ছয় জনীয় এটা গেঙে এজন যাত্রীর 7,500 টাকালৈ উঠাও হয়েছিল গেংটো গেংটোর এজনক খেদি খেদি করায়ত্ত করে রাইজে পকেট মারটুক রাইজে উত্তম মধ্যম ফুটায় আরক্ষী কটায় দ্বিতীয় পকেট মারটো রবিকুল বাদশা ঢেকিয়াজুলিৰ বেলচিৰিত চেঁচা নদীত উদ্ধাৰ শক্তিশালী বোমা স্থানীয় লোকে মাছ মাৰিবলৈ যোৱাৰ সময়তে নদীত প্ৰত্যক্ষ কৰে বোমাটো আৰক্ষী প্ৰশাসনক অৱগত কৰাৰ পিছতে ঘটনাস্থলীত উপস্থিত হয় সেনাৰ লগতে বোমা বিশেষজ্ঞৰ দল বোমাটো উদ্ধাৰ কৰি নদীৰ পাৰৰ বালিত গাঁত খান্দি বিস্ফোৰণ ঘটায় বোমাটো চিৰাঙৰ বিজনেছ প্ৰেমিকাৰ আত্মহত্যাৰ ঘটনাত গ্ৰেপ্তাৰ হ'ল প্ৰেমিক কোকৰাঝাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে প্ৰেমিক আয়ান শাহক ঘটনাৰ পাছতে পলায়ন কৰিছিল যুৱকজনে যুৱকজনৰ প্ৰতাৰণা হোৱা বুলি আত্মহননৰ পথ বাছি লোৱা বুলি ৰাজহুৱা কৰিছিল যুৱতীগৰাকীয়ে এতিয়া প্ৰাণৰ মমতাত উজনি এৰিছে শ শ বিশেষ সম্প্ৰদায়ৰ শ্ৰমিকে দুদিনতে ৰাষ্ট্ৰ ঘাইপথ নিৰ্মাণকাৰী ঠিকাদাৰী প্ৰতিষ্ঠানৰ পৰা অন্তৰ্ধান শতাধিক শ্ৰমিক 30টাকৈ জাতীয় সংগঠনৰ ভাবুকিৰ পাছতে শ্ৰমিকসকলে এতিয়া উজনি অসম ত্যাগ কৰিছে শ্ৰমিকৰ অভাৱৰ বাবে স্থবিৰ উজনি আয়োগ ৰেখাস্বৰূপ চাৰিলেনযুক্ত 37 নং ৰাষ্ট্ৰ ঘাইপথ নিৰ্মাণ কাৰ্য শ্ৰমিকৰ উজনি ত্যাগৰ পাছতে প্ৰতিক্ৰিয়া নিৰ্মাণকাৰী ঠিকাদাৰী প্ৰতিষ্ঠান মুখ্যমন্ত্ৰীয়ে বান্ধি দিয়া ডেডলাইনমতে সম্পূৰ্ণ নহ'ব ৰাষ্ট্ৰ ঘাইপথটোৰ নিৰ্মাণ কাৰ্য যোৰহাটৰ অজন্তা বাইপাছৰ পৰা জাজিলৈকে নিয়োজিত আন তিনিটা ঠিকাদাৰী প্ৰতিষ্ঠানতো শ্ৰমিকৰ অভাৱ ঘটিছে এসপ্তাহৰ ভিতৰতে খালী হৈ পৰিছে শ্ৰমিকৰ শিবিৰসমূহ পৰিণতিত স্তব্ধ হৈ পৰিছে নিৰ্মাণ কাৰ্য স্থানীয় শ্ৰমিকসকলো আগ্ৰহী নহয় পথ নিৰ্মাণ কাৰ্যত নিয়োজিত হ'বলৈ মিয়া খেদা অভিযানৰ মাজতে চিপাঝাৰ দেওমৰণে সাপ্তাহিক বজাৰত নিষিদ্ধ অখিলঞ্জীয়া বেপাৰী প্ৰৱেশ স্থানীয় বেপাৰী আৰু ৰাইজে গ্ৰহণ কৰিলে সিদ্ধান্ত অখিলঞ্জীয়া লোকক পাচলি বিক্ৰী কৰিব নিদিয়াৰ সিদ্ধান্ত লৈছে ৰাইজে অৱশেষত শিৱসাগৰৰ বজাৰলৈ আহিল নগাঁৱৰ মাছ চতুৰ্থ দিনা শিৱসাগৰ কেন্দ্ৰ বজাৰলৈ আহিল নগাঁৱৰ খিলঞ্জীয়া মৎস্যপালকৰ 5 কুইণ্টল মাছ আমগুৰিত একাংশ জাতীয় সংগঠনে নগাঁৱৰ মাছ কঢ়িওৱা বাহন আবদ্ধ কৰাৰ ভয়ত বন্ধ ৰাখিছিল মাছৰ আমদানি উত্তৰ গুৱাহাটীৰ মাছগাঁও পাৰঘাটত অঘটন জাহাজত উঠিবলৈ গৈ থিয় পথৰ পৰা পিছলি পৰিল যাত্ৰী প্ৰথমতে প্ৰাণ ৰক্ষা পৰে বাইক আৰোহীজনৰ বৰষুণ পৰি ঘাটটো পিছল হোৱাৰ বাবে মাছগাঁও ঘাটৰ ফেৰী সেৱা উত্তৰ গুৱাহাটী মধ্যম খণ্ড ঘাটলৈ স্থানান্তৰ কৰা হৈছে ৰাজ্যত ভুৱা চাৰ্টিফিকেট মাৰ্কশ্বীটৰ ৰমৰমীয়া বেহা অসমৰ কলেজত নামভৰ্তি হাইস্কুল শিক্ষান্ত পৰীক্ষাত অনুত্তীৰ্ণ ছাত্ৰ ছাত্ৰী নিউজ 18ত চলোৱা বিশেষ অনুসন্ধানত পোহৰলৈ বহু বিস্ফোৰক তথ্য আহিছে দিল্লীৰ শিক্ষানুষ্ঠানৰ পৰা প্ৰদান কৰা মেট্ৰিক পৰীক্ষা উত্তীৰ্ণ প্ৰমাণ পত্ৰ লৈ অসমৰ শিক্ষানুষ্ঠানত নামভৰ্তি বাইহেটাৰ আৰক্ষীৰ জালত দুৰ্ধৰ্ষ বাইক চোৰ দ্বিতীয় বাইক চোৰটো হৈছে জুয়াছ মাৰাক জুয়াছৰ ঘৰ ওদালগুৰি থানাৰ অন্তৰ্গত গাঁৱৰ উপস্থিত আৰক্ষীয়ে আদালতৰ নিৰ্দেশত জেললৈ প্ৰেৰণ কৰে বাইক চোৰটোক কিছুদিন পূৰ্বে বাইহেটা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দুই বাইক চোৰক বৰপেটাৰ হাউলিত ৰাইজৰ ৰোষত দুই ড্ৰাগছ সৰবৰাহকাৰীক গছত বান্ধি উত্তম মধ্যম ফুটাই চুলি কাটি আৰক্ষীক গতালে ক্ষুব্ধ ৰাইজে তৃতীয় আব্দুল আলী আৰু খলিলুৰ ৰহমান মলিগড়ৰ কমাৰগাঁও বিদ্যুৎ সংমণ্ডলৰ কাৰ্যালয় ঘেৰাও কৰি কংগ্ৰেছৰ প্ৰতিবাদ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে মৰঙী মণ্ডল কংগ্ৰেছ আৰু কঠালগুৰি মণ্ডলৰ নেতাকৰ্মীয়ে বিজেপি চৰকাৰ বিৰোধী শ্লোগানেৰে প্ৰতিবাদকাৰীসকলে কঁপাই তোলে কাৰ্যালয়টো চৌহদ গোৱালপাৰাত প্ৰতিবাদ মুখৰ ৰাভা জাতীয় যুৱ পৰিষদ ৰাভা হাছং স্বায়ত্তশাসিত ৰাজ্য গঠনকে ধৰি ভিন্ন দাবীৰ সমৰ্থনত প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনটোৱে জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত ৰূপায়ণ কৰে দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী হাজত ছাগলী চোৰৰ সন্ত্ৰাস ৰতনপুৰ অঞ্চলত এটা চুৰি ছাগলীসহ দুই চোৰক ৰাইজে হাতে লুটে ধৰি বান্ধি গতালে আৰক্ষীক এখন নম্বৰ প্লেটবিহীন ই ৰিক্সাৰে চুৰি কৰিছিল ছাগলী দুই চোৰে বিগত দুদিনত 9টাকৈ ছাগলী চুৰি কৰাৰ অভিযোগ ৰাইজৰ
Morioni Nihar, Vitorate Mafia, Socroi, Hong Kong, Gorlepa Hart, Nogosari, Morongial, Kondo, Bonbifa, Garchada, and Togoto, Tiru Hills, Hungra Kito Bonansolot, Mogoi Gaur, Homipote, Cotona to Putise, Cotona Puhole, Harpasote, Hahakar Ladise, Bonbiba, Garu Jurhazilla, Prohahonot. Chukura Hudakontor, John Modibok, with Japan or Prosti, Agortola Town, Holot, Nusito Hobo, Pupendar, Athanova, Hong Kong, John Mojointi, Beauty Chrome, Mastor, with Dugot, Arutripura, Sorkar, Toto, Aruhang's critic, Koricoma, Pipak, or Hohozugo, Japan Hobo, John Mojointi, Kachapusi. Ohomitanova, Namazo Biroti, Bilukti Glopotikia, Hibo Hagroti, Propotikia, Prokakur, Leuzoni, Hom Kolan, Porikor, Kendro Hopapoti, Monirul Slambora, a Hitanto, Tormio, Poramporat, Aghatonar of Hizu, Hongotonto. দেবি দুর্গাকৰ সামাজিক মাধ্যমত বিতৰ্কিত মন্তব্য কৰি হিন্দু সংগঠনৰ ৰুখত উদালগুৰিৰ এজন যুৱক প্ৰদীপ কিষাণ নামৰ যুৱকজনৰ বিৰুদ্ধে সংগঠনটোৱে সামগুৰি থানাৰ লগতে ৰাজ্য বিভিন্ন থানাত এজাহাৰ দাখিল কৰিছে দেবি দুর্গাক মন্ত্রী বিধায়কৰে তুলনা কৰিছিল যুৱকজনে দুর্গা পূজাত দুর্গা দেৱীৰ স্থানত মন্ত্রী বিধায়কক থিয় কৰাই পূজা কৰিলে মূৰ্তি বনা টকা বাছি যাব বুলি বিৰূপ মন্তব্য কৰিছিল যুৱকজনে মহাগাঁও বিধংসী অগ্নিকাণ্ডত বৃদ্ধ দম্পতীৰ করুণ মৃত্যু মৃত দুলাল ভট্টাচাৰ্য কৌশল্য ভট্টাচাৰ্য এখন সাহৰ দোকানৰ নৈখ যাপন কৰিছিল বৃদ্ধ দম্পতীয়ে বিধংসী জুইত ভস্মীভূত হৈছে তিনিখন গৈ দোকান গেছ সিলিণ্ডাৰ বিস্ফোৰণৰ ফলতে জুই পুত্ৰপাত দক্ষিণ বৈতামাৰী বাছবাৰী বজাৰ ঠোকা বহ ঘটনা মহাগাঁও বৃদ্ধ দম্পতীৰ মৃত্যুৰ ঘটনাৰ তদন্ত ঘোষণা জিলা প্ৰশাসনৰ ঘটনাস্থলী পৰিদৰ্শন কৰি পৰিস্থিতিৰ বুজ ললে জিলা আয়ুক্ত নবদীপ পাঠকে বাছবাৰী বজাৰত সংঘটিত হোৱা বিধংসী অগ্নিকাণ্ডত জীৱন্ত অগ্নিদগ্ধ হৈ মৃত্যু খাবতি ললে এহাল বৃদ্ধ দম্পতী দুটাকৈ ঢিকিয়াপতীয়া বাঘৰ মুক্ত বিচৰণক লৈ কলিয়াবৰত অব্যাহত আছে আতংক বাঘে নিধন কৰিছে ইটোৰ পাছত সিটো পোহনীয়া জীৱ জন্তু বন বিভাগৰ ড্ৰোন কেমেৰাত বন্দী হৈছে বাঘে চাহ বাগানৰ মাজত গৰু নিধন কৰা দৃশ্য জনাঞ্চলত মুক্ত বিচৰণ কৰা বাঘক পিঞ্জৰাবদ্ধ কৰাৰ ব্যৰ্থ বন বিভাগ গালপাড়া ডাইনাডবিত আৰক্ষীৰ জালত গাড়ী চুৰি চক্ৰৰে জড়িত তিনিটা মোষ্ট ৱান্টেড গাড়ী চুৰ অসম মেঘালয় আৰক্ষীৰ যুটীয়া অভিযান চলাই গ্ৰেপ্তাৰ কৰে তিনিওকে জালুকবাৰী থানাত ৰুজু হোৱা এটা গোচৰৰ ভিত্তিত চলিছিল অভিযান আৰক্ষীৰ অভিযানত জব্দ দুখন চাৰিচকীয়া বাহন থিত গাড়ী চুৰ তিনিটা ৰংজুলি খেৰোপাৰাৰ সমীল শেখ নগৰপাৰা টোপামাৰীৰ ৰবিউল হুছেইন আৰু গুৱাহাটী আদাবাৰী এডমিন বসুমতাৰী অসম লগতে মেঘালয়ৰ বিভিন্ন গাড়ী চুৰি ঘটনাৰে জড়িত কুখ্যাত চুৰ তিনিটা গ্ৰেপ্তাৰৰ পিছতে জালুকবাৰী আৰক্ষীয়ে জিম্মাত লয় চুৰ তিনিটা জালুকবাৰী আৰক্ষী সঞ্জীৰলে তিনিটা গাড়ী চুৰক চলিত মাহত জালুকবাৰী থানাত ৰুজু হৈছিল গাড়ী চুৰৰ দুটা গোচৰ সেই গোচৰৰ ভিত্তিত মেঘালয় সীমান্তত চলোৱা অভিযানত গ্ৰেপ্তাৰ হয় তিনিটা গাড়ী চুৰ ডিমাহাজৰ হাফলঙত সাতটা নাবালক বাইক চুৰক গ্ৰেপ্তাৰ অভিযানত জব্দ আঠখন বাইক আৰু স্কুটি গ্ৰেপ্তাৰ হোৱা সাতটা চুৰ তেৰ বছৰৰ পৰা পোন্ধৰ বছৰ বয়সৰ বৃহস্পতিবাৰে নিশা বাইক চুৰি কৰি থাকোঁতে হাতে লোটে গ্ৰেপ্তাৰ হৈছিল এটা চুৰ ধৃত চুৰৰ স্বীকাৰোক্তিৰ ভিত্তিত গ্ৰেপ্তাৰ নাবালক চুৰকেইটা তিনিচুকীয়া মাকুমত বুজন পৰিমাণৰ হেৰইন জব্দ আঠটা চাবোনৰ বাকচত 94.25 গ্ৰাম হেৰইন সহ 60,000 টকা জব্দ ঘটনাৰ লগত জড়িত তিনি যুৱকক আটক কৰিছে আৰক্ষীয়ে আটক ডম্বৰু মৰাণ নৰোত্তম তামুলী লক্ষেশ্বৰ মৰাণ মাকুম ট্ৰেফিক পইণ্টৰ সমীপত জব্দ হৈছে হেৰইনখিনি গোৱালপাৰাত অব্যাহত হাতী মানুহৰ সংঘাত নিশা কৃষ্ণাই বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত বিভিন্ন ঠাইত এটা বৃহৎ বন্যহস্তীৰ জাকে খেতি পথাৰত ধান খাই তহিলং কৰিছে হাতীৰ জাকটোত আছে প্ৰায় 50টাৰো অধিক হাতী খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা হাতীৰ জাকটোৱে নিশা হলে প্ৰৱেশ কৰে খেতি পথাৰত বোকাখাটত দলঙৰ অভাৱত নৈত নাৱেৰে বিদ্যালয় যাত্ৰা ছাত্ৰ ছাত্ৰী বোকাখাটৰ এলেংমাৰীৰ পৰা নিকৰি ঘাটলৈ ধনশিৰি নদীত নাৱেৰে যাত্ৰা ছাত্ৰ ছাত্ৰী প্ৰায় শতাধিক ছাত্ৰ ছাত্ৰীয়ে ধনশিৰি নদীৰ ওপৰেদি এখন সৰু নাৱেৰে সদায় যাত্ৰা কৰে বিদ্যালয়লৈ দলঙৰ অভাৱত দুৰ্ভোগ ভুগিছে অঞ্চলটোৰ ৰাইজে ভঙা চিঙা লোহাৰ বেপাৰী বেশত গাঁৱে ভূঞে ঘূৰিছে চোৰ কামপুৰৰ গুইমাৰী গাঁৱৰ এজন লোকৰ ঘৰৰ পৰা দিন দুপৰতে পিতলৰ সামগ্ৰী চুৰি কৰি ৰাইজৰ ৰোষত পৰে দুই চোৰ ধৃত চুলতান আলী আৰু মিনাজুল আলী ৰাইজে উত্তম মধ্যম সোধাই চোৰক গতালে আৰক্ষীক বকুত গৰু চোৰৰ সন্দেহত দুই যুৱকক ৰাইজৰ উত্তম মধ্যম ধৃত যুৱক দুজন জালিমুদ্দিন আৰু আকিছ আলী ক্ষুব্ধ ৰাইজে আৰক্ষীক গতাই দিলে দুই যুৱকক আৰক্ষীয়ে জব্দ কৰিছে যুৱক দুজনে ব্যৱহাৰ কৰা বাইক এগৰাকী খিলঞ্জীয়া যুৱতীক লগ কৰিবলৈ আহিছিল দুয়োজন যুৱকে স্মাৰ্ট মিটাৰৰ লুণ্ঠনৰ বিৰুদ্ধে সৰব আছো স্মাৰ্ট মিটাৰক স্মাৰ্ট ডকাইত আখ্যা আছো সভাপতি উৎপল শৰ্মাৰ বিজেপি চৰকাৰে স্মাৰ্ট মিটাৰৰ সলনি অসমৰ ঘৰে ঘৰে স্মাৰ্ট ডকাইত সংযোগ কৰিছে বুলি কটাক্ষ কৰিছে উৎপল শৰ্মাই স্মাৰ্ট মিটাৰৰ জৰিয়তে চৰকাৰে লুণ্ঠন আৰম্ভ কৰিছে বুলিও মন্তব্য কৰে আছো নেতাজনে মঙ্গলদৈ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনা পিপিৰা দোকানৰ এন আৰ এল পেট্ৰল পাম্পৰ সন্মুখত বাইকৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত 4 জন লোক আহত আহত 1 জন লোকৰ অৱস্থা সংকটজনক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আহত লোকসকলক বঙাইগাঁৱত খিলঞ্জীয়াৰ অধিকাৰৰ দাবীত ৰাজপথত ওলাল দল সংগঠন বৰপাৰাত চহৰখনৰ মূল পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে দল সংগঠনে অনা অসমীয়া যুৱকে ব্যক্তিগত নাৰ্ছিংহোমত তলা লগাই দিয়াৰ বিৰুদ্ধে সৰব জিলাখনৰ দল সংগঠন
গুৱাহাটী জ্যোতি নগৰত উদ্দণ্ড বাইক চালকৰ সন্ত্ৰাস যুৱকজনৰ গ্ৰেপ্তাৰৰ দাবীত ক্ষুব্ধ ৰাইজে ঘেৰাও কৰিলে চান্দমাৰি আৰক্ষী থানা যুৱকজনৰ বাইকৰ খুনাত আহত এজন বয়োজ্যেষ্ঠ লোক বৰ্তমান হাস্পাতালত চিকিৎসাধীন হৈ আছে দুৰ্ঘটনাত আহত ধীৰেণ কলিতা কৰিমগঞ্জত কিউ আৰ কোড চোৰৰ সন্ত্ৰাস ব্যৱসায়িক প্ৰতিষ্ঠান থকা কিউ আৰ কোড জালিয়াতি কৰি সৰকাই আছে ধন চোৰে কৌশলেৰে দোকানত স্থাপন কৰে কিউ আৰ কোড আৰু দোকানৰ কিউ আৰ কোডৰ ঠাই নিজৰ কিউ আৰ কাৰ্ডৰ ষ্টিকাৰ লগাই থৈ আহে করিমগঞ্জ চহৰৰ চাৰিখন দোকানত অনুৰূপ ঘটনাই সংঘটিত হোৱাত এতিয়া যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে দোকানীসকলৰ যোৰাবাটত হেৰইনসহ সৰবৰাহকাৰী গ্ৰেপ্তাৰ হৈছে এখন আল্টো বাহনত সৰবৰাহ কৰিছিল বুজন পৰিমাণৰ হেৰইন সৰবৰাহকাৰীতে 19টাকৈ পেকেটত সৰবৰাহ কৰিছিল নিষিদ্ধ ড্ৰাগছখিনি জব্দ কৰা ড্ৰাগছখিনিৰ ওজন 262 গ্ৰাম আৰু বজাৰ মূল্য হৈছে প্ৰায় 6 লাখ টকা তৃতীয় আল্টোখনৰ চালক চুলতান আহমেদ লস্কৰ প্ৰহাৰ চাপৰ মুখত আৰক্ষী ড্ৰাগছ বিৰোধী অভিযান এখন হুণ্ডাই ইয়ন বাহনত জব্দ হৈছে 14টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ বাহনখনৰ গোপন চেম্বাৰত লুকুৱাই আনিছিল ড্ৰাগছখিনি ঘটনাত ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে নৰ্মান আলী নামৰ এজন ইফালে হাজোত ভূ মাফিয়াৰ দপদপনি কামৰূপ জিলাৰ হাজো ৰাজহ চক্ৰত দৰিদ্ৰ পৰিয়ালৰ পৈতৃক সম্পত্তি বলপূৰ্বক দখলৰ চেষ্টা জুবিতৰ হাজোৰ চেচামুখ পাঁচবাৰীত এই ঘটনা সংঘটিত হৈছে ভুক্তভোগী পৰিয়ালটোৱে হাজো আৰক্ষী থানাত এজাহাৰ দাখিল কৰাৰ লগতে কামৰূপ আয়ুক্তৰ ওচৰতো দাখিল কৰিছে লিখিত অভিযোগ গোৱালপাৰা সোণাপুৰ মাজেৰি টিলাত বনৰীয়া হাতীৰ আক্ৰমণত এজন লোক নিহত হৈছে নিহত লোকজন শামসুল হক মাজেৰি টিলা গাঁৱত নিশা প্ৰৱেশ কৰিছিল বন্যহস্তীৰ এটা বৃহৎ জাকে হাতীৰ উপদ্ৰৱত পলাই প্ৰাণ ৰক্ষা কৰে গাঁওখনৰ বহু লোকে নুমলীগড়ৰ সমীপৰ বিজুলী বনাঞ্চলৰ কাৰ্বি আংনঙৰ গুদাম তেৰং গাঁৱত বন্যহস্তীৰ ভিতৰতে উদ্ধাৰ হৈছে ধাননি পথাৰৰ মাজত উদ্ধাৰ হৈছে মৃত হাতীটো জানিব পৰা হোৱা নাই হাতীটোৰ মৃত্যুৰ কাৰণ ঘটনাস্থলীত উপস্থিত হৈ বন বিভাগে ইতিমধ্যে ঘটনাৰ তদন্ত আৰম্ভ কৰিছে টপকাৰ বজাৰত হ্ৰাস পালে আলুৰ দাম বজাৰত প্ৰতি কেজি আলুৰ পাইকাৰী দাম 24 টকা বংগ চৰকাৰে অসমলৈ আলু ৰপ্তানি বন্ধ কৰাৰ পাছতে বৃদ্ধি পাইছিল আলুৰ দাম আলুৰ দাম হ্ৰাস পালেও কমা নাই অন্যান্য পাচলিৰ মূল্য কাজিৰঙাৰ পানী যোগান প্ৰকল্পলৈ ভাবুকি যিকোনো মুহূৰ্ততে খহি পৰিব পাৰে টিলাৰ ওপৰত নিৰ্মিত পানী যোগান প্ৰকল্পৰ পকীবে ৰিজৰ্ট নিৰ্মাণৰ বাবে পানী যোগান প্ৰকল্প সংলগ্ন ভূমি জে চি বিৰে সহায় পেলোৱাৰ লগতে গছ কাটি তহিলং কৰিছে বনিকুষ্ঠিয়ে বিশুদ্ধ খোৱাপানীৰ পৰা বঞ্চিত গহপুৰ মাগনি 8-9 ৱাৰ্ডৰ ৰাইজ কুঁৱাৰ দূষিত পানীয়ে দৈনন্দিন জীৱন যাপন কৰিছে অঞ্চলটোৰ শতাধিক পৰিয়ালে আইৰণযুক্ত পানী সেৱনৰ বাবে নানা ৰোগত আক্ৰান্ত হৈছে শিশুকে ধৰি বহুসংখ্যক লোক ভয়ংকৰ বায়ু প্ৰদূষণে চানি ধৰিছে ধেমাজিৰ চিমেণ্ট চাপৰিৰ এটি বৃহৎ অঞ্চল ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থা কে চি পি এলে ধেমাজিৰ চিমেণ্ট তিনিকুণীয়া আৰ ভি চিৰ সমীপত স্থাপন কৰা বৃহৎ যন্ত্ৰাংশৰ হৰ্ট মেচিনৰ পৰা নিৰ্গত কলা ধোঁৱাই চানি ধৰিছে সমগ্ৰ অঞ্চলটো প্ৰশাসনক ব্যৱস্থা গ্ৰহণৰ দাবী স্থানীয় ৰাইজৰ নাৰীজনিত অপৰাধক লৈ সৰব মানৱ অধিকাৰ আয়োগ নাৰীজনিত অপৰাধৰ বিচাৰ ক্ষিপ্ৰ কৰাৰ বাবে চৰকাৰক আহ্বান আয়োগৰ গাঁও অঞ্চলত নাৰী সুৰক্ষাৰ বাবে গাঁওবুঢ়াৰ জৰিয়তে আৰক্ষীৰ বিশেষ দল গঠনৰ বাবে আহ্বান গুৱাহাটী প্ৰেছ ক্লাবত সংবাদমেল পাতি এই আহ্বান জনায় মানৱ অধিকাৰ আয়োগে ট্ৰেইলাৰ মুকলিৰ পাছতে কংগনা ৰাণাৱতৰ নতুন ছবি ইমাৰ্জেঞ্চিকলৈ আৰম্ভ হৈছে এতিয়া বিতৰ্ক ছবিখন নিষিদ্ধকৰণৰ দাবী শিখ সম্প্ৰদায়ৰ ছবিখনৰ শিখ সমাজক ভুলকৈ উপস্থাপন কৰাৰ লগতে ইতিহাস বিকৃত কৰাৰ অভিযোগ ছবিখনক লৈ খালিস্তানৰ সমৰ্থকে অভিনেত্ৰী কংগনা ৰাণাৱতক মৃত্যুৰো ভাবুকি দিছে পঞ্জাব তেলেংগানা নতুন দিল্লী উত্তৰ প্ৰদেশকে ধৰি সমগ্ৰ ভাৰতৰ একাধিক শিখ সংগঠনে কংগনা ৰাণাৱত অভিনীত ছবিখন নিষিদ্ধ কৰাৰ দাবী উত্থাপন কৰিছে এই সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিছে দিল্লীৰ শিখ হৰগুৰুদ্বাৰ পৰিচালনা সমিতিয়ে ছবিখনে ঘৃণা বিয়পাত উচতনি দিয়াৰো আশংকা কৰিছে শিখ সংগঠনসমূহে কলকাতা কাণ্ডক লৈ প্ৰতিবাদমুখৰ পশ্চিমবংগ পশ্চিমবংগৰ মুখ্যমন্ত্ৰীৰ নেতৃত্বত ৰাজ্যজুৰি প্ৰতিবাদ তৃণমূল কংগ্ৰেছ নেতাকৰ্মী শনিবাৰৰ পৰা দুদিনীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে তৃণমূল কংগ্ৰেছে কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাৰ অভিযোগত অভিযুক্ত মৃত্যুদণ্ডৰ দাবীৰে তৃণমূল কংগ্ৰেছে ৰাজ্যজুৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে কলকাতাৰ ঘটনাক লৈ বিজেপিয়েও সাব্যস্ত কৰে প্ৰতিবাদ সাতদিনীয়া ধৰ্ণাৰে বংগ চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে ৰাজ্যিক বিজেপিয়ে মমতা বেনাৰ্জীয়ে একনায়কত্ববাদী চৰিত্ৰৰে শিক্ষাৰ্থীৰ প্ৰতিবাদ ৰোধ কৰাৰ অভিযোগ তুলিছে উত্তৰাখণ্ডৰ কেদাৰনাথত হেলিকপ্টাৰ দুৰ্ঘটনা MI-17 হেলিকপ্টাৰেৰে আন এখন বিজুতি ঘটা বিমানক এয়াৰলিফ্ট কৰি থকা সময়তে লিনচলিৰ মন্দাকিনী নদীৰ সমীপত এই দুৰ্ঘটনাটো সংঘটিত হয় দুৰ্ঘটনাত হতাহত হোৱা নাই কোনো লোক
বিগত 24 মে'ত কারিকৰী বিজুতি ঘটিছিল হেলিকপ্টাৰখনৰ হেলিকপ্টাৰখন মেৰামতিৰ বাবে কেদারনাথৰ পৰা গোছৰ বিমান বন্দৰলৈ নিয়াৰ সময়তে দুৰ্ঘটনাটো সংঘটিত হয় হেলিকপ্টাৰখনৰ অত্যাধিক ওজনৰ বাবে ভাৰাসাম্য হেৰুৱাইছিল MI 17 হেলিকপ্টাৰখনে দুৰ্ঘটনাত ক্ষতিগ্ৰস্ত হৈছে এয়াৰলিফ্ট কৰা হেলিকপ্টাৰখন করিমগঞ্জত সাংসদ মিশন রঞ্জন দাসক উষ্ম আদরণী বিজেপি কর্মী রাজ্যসভার সাংসদ হিসাবে নির্বাচিত হওয়ার পাছত শনিবারে প্রথমবার গৃহ সমষ্টি করিমগঞ্জত উপস্থিত হয় সাংসদগী বাইক রেলি আর নৃত্য গীতে বিজেপি কর্মী আদরে সাংসদগী প্রদেশ কংগ্রেসের ভূপেন বরা হটাও অভিযান গৌরব গগৈ প্রদেশ কংগ্রেসের সভাপতি হিসাবে বিচারিছে 19 জন বিধায়কে গৌরব গগৈর পক্ষত আছে দুজন কংগ্রেস সাংসদও এজন সাংসদের নেতৃত্বত আরম্ভ হয়েছে স্বাক্ষর অভিযান ইফালে স্বাক্ষর অভিযানের কথা নস্যাত করেছে বিধায়ক ভরত চন্দ্র নরহে বিশেষ কারণত এই পত্রত স্বাক্ষর করা নাই দেবব্রত শইকীয়া আর জাকির হুসেন সিকদার ইতিমধ্যে এই স্বাক্ষরিত পত্র লাভ করেছে নিখিল ভারত কংগ্রেস কমিটি বিধানসভা অধিবেশনত লওয়া ভূমিকা সন্দর্ভত বিরোধীর সংবাদমেল শুক্রবারে সামরণি পড়া শরৎকালীন অধিবেশনত বিভিন্ন সমস্যা সহজরে উত্থাপন করা বলে মন্তব্য ভরত চন্দ্র নরহর অধিবেশনের প্রথম দুটা দিনত স্মার্ট মিটার আর আইন শৃঙ্খলার উপর সভা স্থগিত প্রস্তাবনা বলে মন্তব্য করে বিরোধী বিধায়কগী কোকরাঝার বিটিসি প্রাক্তন পারিষদ রেবা নার্জারির ক্ষমা প্রার্থনা ইউপিপিএল দলে বিটিআরবাসীর উন্নয়নের বাবে কোনো কাম করা নাই বলে মন্তব্য করেছিল রেবা নার্জারিয়ে মন্তব্যের পাছতে কর্তন হয়েছিল রেবা নার্জিহারির পারিষদ পদ বিটিআর আরম্ভ পরিষদীয় নির্বাচনের বতা ওদালগুড়ি আটারি ঘাটত ইউপিপিএলর যোগদান সভা সভাত ইউপিপিএলর দলত পাঁচশতাধিক লোকে যোগদান করে বিটিআরত পুনর্বার প্রমোদ বড়োর নেতৃত্বাধীন সরকার শাসনলে আহিব বলে দাবি করেছে ইউপিপিএলে 22 সেপ্টেম্বর ডিব্রুগড়ত অনুষ্ঠিত হব অসম অলিম্পিক সন্থার বার্ষিক সভা গরিষ্ঠ সংখ্যক সংগঠকে হিমন্ত বিশ্ব শর্মাক বিচারিছে সভাপতির পদত একাংশ পুনর্বার বিচারিছে সর্বানন্দ সোণোৱালক অসম অলিম্পিকত আরম্ভ হয়েছে সুকীয়া সুকীয়া বৈঠক ডিফু কার্বি আংলং ক্রীড়া সন্থার খেলপথারত আই লিগ 3 ফুটবল প্রতিযোগিতার প্রস্তুতি 3-11 সেপ্টেম্বরলৈকে অনুষ্ঠিত হব প্রতিযোগিতা প্রথমবারের বাবে ফুটবল লিগত অংশ লব কার্বি আংলংর মর্নিং স্টার ফুটবল ক্লাবে কলিয়াবরত বাঘ ধরবলে পিঞ্জরা স্থাপন বন বিভাগর কামাখ্যা গাঁত এটা পিঞ্জরা স্থাপন বন বিভাগর প্রশান্ত পাঠক নামৰ লোকজনের চিত্রনলা বাগিচা স্থাপন এটা পিঞ্জরা দুটাকৈ স্থানত পিঞ্জরা স্থাপন করেছে বন বিভাগে উত্তর গুয়াহাটির লেঙাত কর্মেরে অসমিয়াগিরি মৎস্যপালকর শ শ বিঘাভূমির পুখুরীত উৎপাদন করেছে মৎস্য যোরহাটর কনক গগৈ নামৰ এজন থলগিরি অসমিয়ায় লেঙাত মৎস্য উৎপাদনে বহু লোকক সংস্থাপিত করবলে সক্ষম হয়েছে সম্পূর্ণ জৈবিক উপায়ের মাছ পুহি বিগত কিছু বছরের পর গুয়াহাটির বজারত মাছ যোগান ধরে আছে কনক গগৈ ঠিকাজুড়ি নীতি বহির্ভূতভাবে চলেছে শপিং মল আশ্রকরণ বিনরাজ নামের শপিং মলটো বিরুদ্ধে অভিযোগ 15 নং রাষ্ট্রীয় ঘাইপথৰ কাষতে থকা শপিং মলটোৰ নাই অগ্নি নিৰ্বাপকৰ অনুমতি পত্ৰ আৰ টি আই কৰ্মী দিলীপ নাথে উত্থাপন কৰিছে অভিযোগ আশা প্ৰস্তুতিৰে স্বাৱলম্বী হৈছে ওদালগুৰি জিলাৰ বেংবাৰীৰ এগৰাকী মহিলা আন 10 জনকো কৰ্মসংস্থাপনৰ বাট দেখুৱাইছে উদ্যমী মহিলা কবিতা উলাই বিগত 5 বছৰ ধৰি থলুৱাভাৱে উৎপাদিত ফল মূল পাচলিৰে প্ৰস্তুত কৰিছে বিভিন্ন আচাৰ গোৱালপাৰা জিলাৰ পাইডাস্থিত শ্ৰী শ্ৰী ঋষি আশ্ৰিত দোদান থানৰ নামক লৈ বিতৰ্কত অব্যাহত আছে থান পরিচালনা সমিতির মন্তব্যের প্রত্যুত্তর দিলে মুকুট রাভা পামে বিশ্ব নদী দিবস উদযাপনের প্রস্তুতি সেভ ভরলুর চতুর্থবারের সংগঠনটে 22 সেপ্টেম্বর অনুষ্ঠিত হব বিশ্ব নদী দিবসের কার্যসূচী গুয়াহাটী প্রেস ক্লাবত সংবাদ মেল সম্বোধন করে এই কথা জানালে সংগঠনটির নেতৃত্ব নিজতকুন্তলীর বদলা পথার গাঁর রাজমিস্ত্রীর পুত্র সফলতা পাছত 61 নম্বর লাভ করে উত্তীর্ণ হয়ে শিলচর মেডিকেল কলেজ এন্ড হাসপাতালত নাম ভর্তির সুবিধা লাভ করেছে রাহুল আমিনে রাহুলক লৈ গৌরবান্বিত অঞ্চলবাসী অসম জাতীয়তাবাদী যুব ছাত্র পরিষদর মধ্যকালীন অধিবেশন আরম্ভ নগাঁওর জেলা পুথিভঁরালত অনুষ্ঠিত হয় মধ্যকালীন অধিবেশন মধ্যকালীন অধিবেশন উপলক্ষে নগাঁওর রাজপথত উলিওয়া হল বর্ণেল সাংস্কৃতিক শোভাযাত্রা বিভিন্ন জাতি জনগোষ্ঠীর কৃষ্টি সংস্কৃতির উত্তর পূবরও বর্ণেল সংস্কৃতি প্রতিফলিত হয় শোভাযাত্রা বৰপেটা মেডিকেল কলেজ হাসপাতালত 3 সেপ্টেম্বৰত অনুষ্ঠিত হব ৰোগ চিনাক্তকৰণ শিবিৰ এই শিবিৰটোত বৰপেটা বজালি আৰু বঙাইগাঁও জিলাৰ শিশুসকলে অংশগ্ৰহণ কৰিব পাৰিব হাস্পাতালখনৰ অধ্যক্ষ ডক্টৰ ৰমেন তালুকদাৰে এই কথা জানিবলৈ দিয়ে মঙলদৈত সমূহীয়া মৎস্য চিকাৰ শ শ লোকে একেলগে ধৰিছে মাছ জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে অংশ ল'লে মাছ ধৰাত মঙলদৈ আওলা চৌকাৰ গৰিয়া বিলত অনুষ্ঠিত হ'ল সমূহীয়া মৎস্য চিকাৰ পৰ্ব
ভেকুলি বিয়াক লৈ উঠপ থপ নলবাৰী জিলাৰ পশ্চিম নলবাৰীৰ নতুন খেলুৱা খৰাং বতৰৰ বাবে কৃষকসকলে আয়োজন কৰিলে ভেকুলি বিয়া ভেকুলি বিয়াৰ লগতে ৰাইজে আয়োজন কৰিলে সমূহীয়া ভোজ ভাতৰ ভেকুলিৰ বিয়া পাতি বৰুণ দেৱতাক বৰষুণ দিবলৈ কৰিলে স্তুতি প্ৰাৰ্থনা নাহৰকটীয়াৰ সূৰ্যোদয় থিয়েটাৰ আৰম্ভ কৰিলে নাট্যযাত্ৰা ডিব্ৰুগড় জিলাৰ টিংখাঙৰ জামুগুৰি ৰাজহুৱা খেলপথাৰত প্ৰদৰ্শিত হোৱা প্ৰথম নাট্য দৰ্শনীলৈ ৰাইজৰ আশাপ্ৰদ সঁহাৰি দেখি অভিভূত থিয়েটাৰখনৰ অভিনেতা আৰু কলাকুশলী গাহৰি পালনেৰে স্বাৱলম্বী বাইহাটা চাৰিআলিৰ এজন কৃষক সুদীৰ্ঘ তিনি বছৰে গাহৰি পালন কৰিয়ে পোহপাল দিছে পৰিয়াল কামৰূপ জিলাৰ গুয়া গাঁৱৰ গাহৰি পালকজন হৈছে জ্যোতিষ ডেকা আন দহজনৰ বাবে আদৰ্শ হৈ পৰিছে জ্যোতিষ ডেকা মৰাণ মহিলা মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপিকা ডক্টৰ গীতাশ্ৰী বৰীৰ সফলতা ডক্টৰ গীতাশ্ৰী বৰীক প্ৰদান কৰা হ'ল আন্তঃৰাষ্ট্ৰীয় এৰগনমিক এছ'চিয়েচন আই ই এ ছুইজাৰলেণ্ডৰ কিং পৰ্বতা সৰ্বশ্ৰেষ্ঠ গৱেষণাৰ বাবে ডক্টৰ ৰবিলৈ আগবঢ়োৱা হৈছে 2024 বৰ্ষৰ কিং পৰ্বতা 2024 চনৰ বাবে ভাৰতৰ পৰা এই বঁটা লাভ কৰা একমাত্ৰ ব্যক্তি হৈছে ডক্টৰ বৰী 27 আগষ্টত দক্ষিণ কোৰিয়াৰ জেজু দ্বীপত অনুষ্ঠিত হোৱা আই এ কংগ্ৰেছ 2024ত ডক্টৰ বৰীক ব্যক্তিগতভাৱে এই বঁটা প্ৰদান কৰা হয় গীতাশ্ৰী বৰী উত্তৰ লখিমপুৰ নকাৰী গোলাপ বৰী আৰু নাজিতৰা বৰীৰ জ্যেষ্ঠ কন্যা আৰু যোৰহাটৰ বোৱাৰী ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল